সস্তা নচা কৰা প্ৰভাৱ দেখিছা? ভাতখিনিও ভাবিছে কি জানি, কাৰ যে মক্কেল এটা পেটত সোমালো সি, গোটেই কেলা হিৰে হিৰে মক্কেল আমিয়ে ভৰা। কেলা তুমি ভাত নহয়, তুমি মোৰ, তুমি মোৰ জন্ম হোৱা, বাপৰে নামাৰে নেকি তোক? মাৰিবনো কৰ পৰা, ভাবে চাগে সেইদিনাখন ৰাতি যদি হাতখনে ইউজ কৰি লোৱা হলে। এইজনে ড্ৰেছ দেখাবলৈ আহিছে নে হাৰ দিয়া ৰঙালাও দুটা দেখাবলৈ আহিছে? এতিয়া বগা বগা মেনিয়ৰ আৰু হাৰ দি ৰঙালাও যিমানে ডাঙৰ নহওক কিয়, কিন্তু লোকেলৰ সমান আকৌ হ'ব নোৱাৰে। ঠিক সেনেকে তোমালোকৰ নিচিনাজনীক দেখি কোনো বনৰ পক্ষী বুলি নোকোৱাকে থাকিব নোৱাৰে। নিকাল নিকাল কেলা চুত্তু মাৰিনি নিকাল। এতিয়া সিহঁতৰ ভিডিঅ' দেখি চবেই হাঁহিব, চবেই বেয়া বেয়া কমেণ্ট কৰিব, মানে ক'ত গ'ল আজিকালি মানৱতা, ক'ত গ'ল আজিকালি ভদ্ৰ মানুহ সমাজ, ক'ত গ'ল ভাল ভাল কোৱা কথা মানুহবোৰৰ মাতবিলাক। মানে যোনে সিহঁতৰ ওপৰত হাঁহিব নহয় সিহঁতি ডাইৰেক্ট নৰকলৈ যাব। নাপায় এনেকে মানুহৰ ওপৰত এনেকে হাঁহিবলৈ একেবাৰে নাপায়। চব বাদ দি দিয়া, মইতো কৈছো কাপোৰ কানি চব বাদ দি দিয়া, পকা পকা আম দুটা উলিয়াই লোৱা আৰু ৰাতি কাষ্টমাৰ বিচাৰিবলৈ আৰম্ভ কৰি দিয়া। তোমালোকে যদি নাজানা তেতিয়াহ'লে জনাই দিওঁ যে এইটোৱে হ'ল ফাৰ্ষ্ট ষ্টেপ ৰিয়েল ষ্টাৰৰ পৰা প্ৰন ষ্টাৰ বনা। কাৰণ আমৰ ৰত্ন গোটেই উলাও উলাওকে আছে, মাত্ৰ মিক্সিত ভৰাই ঘূৰাই দিলে হ'ল গোটেই ৰসেই ৰস। উফ কি বাউন্সিং, বাইকৰ চকাত আকৌ অভাৰ পাম হৈ গ'লো ন, এনেকুৱা বাউন্স নহয়। এতিয়া ক্ৰিকেট খেলিলে চাবা যে ক্ৰিকেটত যদি নতুন বল এটা অনা নহয় তেতিয়াহ'লে সেইটো ভালকে ড্ৰপ নহয় মানে ফাৰ্ষ্টত, কিন্তু যেতিয়াই এক মেচ খেলি দিয়া তেতিয়া চাবা কেনেকুৱা বাউন্স যায়। আৰু মই কি ক'বলৈ বিচাৰিছোঁ বুজি পাইছাই নহয়, দেহি বনজুই লাগিছে আৰু কিবা কিবিও লাগিছে। চাবা আকৌ বনজুইত বাতৰি কাকতখন জ্বলি নগ'লে ৰক্ষা। কিবা কিবি লাগিছে আৰু কিবা কিবি লাগিছে যদি ছিষ্টেমত কাৰেণ্টটো ভাল কৰিব লাগিব, আৰু মেইন বৰ্ডতটো চাগে মাল্টিপ্লাকহে দৰকাৰ হ'ব নহয় জানো, কাৰণ ছিংগল ছাপ্লাই আকৌ পাত্তাই নাপাব নহয়, কাৰণ বহুত ডাঙৰ যে মানে মেইন বৰ্ডখন। কেলা একেবাৰে পিটিকা পিটিকি থকা হ'লেতো ভালেই আছিলে, বজাৰ সেই গেলা আলুকেইটা আনি ভৰাই পেলাই উৎপাত চোৱা। এই যে কোমল পালে ছোৱালীক মাংস বুলি ভবা আৰু মাকৰ মেখেলা পিন্ধি নিজকে ছোৱালী বুলি ভবা, দুইটা একেই কথা। আৰু এই যে তহঁতি ছোৱালী বন ফিল লবলে ন, এটা কাম কৰিবি জাঙিয়া তলত ষ্টেফি লগাবি।
গোটেই গেলা চোৱা চেলেকা কুকুৰৰ গেংটো, আৰু তহঁতিয়ে নহয় জানো মানুহৰ ৰূপত বনৰীয়া জন্তু। আৰে ইফালে সিফালে কিয় গৈ আছ? এইটো ন তহঁতৰে জেগা হয়, কাৰণ বনৰীয়া জীৱ জন্তুবিলাকৰ মেইন জেগা আকৌ জংগলেই ন। একবাৰ কাৰণে চাবা ডি এছ এল আৰত ফটো ক্লিক কৰিলে ন গোবৰখিনিকো ধুনীয়া দেখি, কিন্তু হেতক মাক কচম কৈছো ফটাই দিলে চাগে ডি এছ এল আৰটো। এইজনী এনেকুৱা বনাবৰ কাৰণে বহুতৰ পৰা ল'লে, মানে ফোন পে' জি পে' পইচা আইফোনটোৰ কাৰণে। এতিয়া বৰলবা পাৰিবলৈ গ'লে চব বস্তু লগত লৈ যাব লাগে, নহ'লে আকৌ পাছত তিনি চাৰিজনীমান বৰলে যদি উটত কেনেবাকৈ ফুটি দিয়ে উটটো ডাঙৰকৈ ফুলি আহিব পাৰে। তু সমজা? নাই তু সমজা নাই। তো বন্ধুসকল হ'ব আজিৰ কাৰণে ইমানেই, এতিয়া তাজা তাজা দুটা ভিডিঅ' ডিলিট কৰি থৈছোঁ, সেইটো কাৰণে মুখটো একেবাৰে ভাল নাই, তথাপিতো বনাইছোঁ আৰু। যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিবা, আৰু নেলাগিলেও উপায় নাই, আৰু তোমালোকৰ ওপৰত ডিপেণ্ড কৰে। তো অন্য এটা ভিডিঅ' দিয়া প্ৰতিশ্ৰুতিৰে আজিলৈ ল'লোঁ, বাই, ষ্টে টিউন, লাভ ইউ অল, কিপ স্মাইলিং।